আজি আমাৰ বাগানলৈ অবিনাশ হাজৰিকা আহিছিল। অবিনাশ হাজৰিকাই তোমাক কিবা কথাত মিছবিহেভ কৰিছে নেকি? মই যি বুজিছোঁ, সেই মানুহজনে এই বিয়াখনৰ নামত আমাৰ ঘৰখনত কাজিয়াৰ সৃষ্টি কৰিব বিচাৰিছে। আচ্ছা, তাৰ মানে তুমি কথাবোৰ আগৰ পৰাই জানা? মোৰ কিয় এনেকুৱা লাগিছে? মোৰ বাবে, প্ৰিয়াংশুৰ বাবে প্ৰণৰ হাতত সময়ৰ অভাৱ। ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।